চলেই নহয়। উজনি অসমতো লুলুপ দৃষ্টি চীনৰ। তিনিচুকীয়া ডিব্ৰুগড় দখলৰ আঁচনি। চীনৰ আগ্ৰাসনৰ নতুন তথ্য। কেৱল অৰুণাচলেই নহয়, অসমৰ বিস্তীৰ্ণ অঞ্চল দখলৰো পৰিকল্পনা কৰিছে চীনে। তাৰ প্ৰমাণ আমি দিব ওলাইছো। এই দৃশ্য চাওক, এয়া পূব অৰুণাচলৰ কিবিথুৰ দৃশ্য। হিমালয়ৰ পাদদেশৰ কিবিথু হৈছে ভাৰতৰ পূব সীমান্তত থকা অন্তিমটো সীমান্ত চকী। এই চকীৰ পৰা নাতি দূৰতে চীনে নিৰ্মাণ কৰিছে বৃহৎ সামৰিক ঘাটি। এয়া চাওক, পাহাৰ কাটি নিৰ্মাণ কৰা হৈছে এক বৃহৎ ঘাটি। পাহাৰৰ মাজত নিৰ্মাণ কৰিছে বাংকাৰ, আছে মোবাইল টাৱাৰ, এইটো বৃহৎ চাৱনি, ইয়াত আছে সকলো সুবিধা। এয়া এখন সৰু সুৰা চহৰেই। পকী পথেৰে অতি অনায়াসে চলিছে চীনা সেনাৰ গাড়ী। সৰু সুৰা এখন চহৰে নিৰ্মাণ কৰিছে চীনা সৈন্যই। শেহতীয়া সা সুবিধা আছে এই চাৱনিত। কিবিথু চাৱনিৰ গাতে লাগি আছে ঘাটি। তিনিচুকীয়াৰ পৰা মাত্ৰ 300 কিলোমিটাৰ দূৰত ঘাটি। উজনি অসমৰ প্ৰতি ভাবুকি চীনৰ। চীনা সৈন্যৰ আক্ৰমণ প্ৰতিহত কৰাকৈ কিমান সক্ষম ভাৰতীয় সেনা? চীনৰ এই প্ৰগতিৰ বিপৰীতে ভাৰত সীমান্তত আন্তঃগাঁথনি পুতৌ লগা। কাহু গাঁও, সীমান্তৱৰ্তী এই গাঁওখনত নাই পৰ্যাপ্ত সা সুবিধা। গাঁওখনত আছে 12টা পৰিয়াল। যোগাযোগ ব্যৱস্থা নিচেই দুখ লগা। 65 কিলোমিটাৰলৈকে নাই মোবাইল টাৱাৰ। ইয়াৰ পে সড়কে তো বহুত খৰাপ হৈ আমি মই ইয়াৰ পে দেখ ৰ 8 या 9 साल हो गए ये रास्ते। आप जहाँ रास्ते आए, कंडीशन इतना ख़राब है, एक बार भी मेंटेनेंस नहीं हुआ, इतना ख़राब है। 10 साल हो रहे हैं यहाँ पे, अभी तक तो मेंटेनेंस नहीं हुआ रोड का। तो मैं चाहता हूँ कि आपके माध्यम से यहाँ में रास्ता बने, नेटवर्क हो, फ़ोन का सुविधा हो। यहाँ पर फ़ोन का सुविधा इतना ख़राब है, कुछ ज़रूरी बात करना है तो जाना पड़ता है, 65 किलोमीटर बैक जाना पड़ता है यहाँ से हवाई। वहाँ भी कभी नेटवर्क होता है, कभी नहीं होता है, वो कभी परेशान रहते हैं। जैसे हम लोग का बच्चा लोग अभी कहीं आसाम में पढ़ रहे हैं, कहीं दूर में पढ़ रहे हैं, फ़ोन करने का सुविधा ही नहीं है। अभी यहाँ में दिच्छू में है तो उनसे आर्मी से अच्छा सहयोग मिलता है, जाके वहाँ से फ़ोन कर लेते हैं एसटीटी से। पूब अरुणाचल और सीन सीमांत प्रायबूर अंचल एक ही अवस्था। यह साउक पथर अवस्था शोचनीय। এনে অৱস্থাত যদিহে চীনৰ সৈতে যুদ্ধ কৰিব লগা হয়, তেন্তে ভাৰতীয় সেনাৰ সঞ্চালনত সন্মুখীন হ'ব লাগিব তীব্ৰ প্ৰত্যাহ্বানৰ। ব্যুৰো ৰিপৰ্ট, আছাম টকছ।